নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিম অসমৰ দুজন জনপ্ৰিয় আৰু বিখ্যাত ইউটিউবাৰৰ বিষয়ে। থাম্বনেইল দেখি আপোনালোকে গম পাইছে চাগে আমি এই ভিডিঅ'টোত কাৰ কথা ক'বলৈ গৈ আছোঁ। ডিম্পু বৰুৱাই কিছুমান টেক আৰু নন টেকনিকেল বিষয়ৰ ওপৰত ভিডিঅ' বনায় আৰু ডিজিটেল সহায় নামৰ চেনেলটোৱে কিছুমান নিউজ ৰিলেটেড ভিডিঅ' বনায়। কিছুদিনৰ আগৰ পৰা ডিম্পু বৰুৱাই কিছুমান নিউজ ৰিলেটেড ভিডিঅ' আপলোড কৰিছিল, যাৰ বাবে তেওঁক বহুতে ডিজিটেল সহায়ৰ কপি কৰা বুলিও কৈছিল। আহক আমি ডিম্পু বৰুৱাই কি কৈছিল চাই লওঁ। মানে বহুতে কৈ আছে মই বোলে কপি কৰা কৰিছোঁ, এই এনেকুৱা টাইপৰ ভিডিঅ' যে আজিকালি দিয়া কৰিছোঁ মাজে মাজে, ডাইৰেক্ট বোলে কপি কৰিছোঁ ডিজিটেল সহায় চেনেলটোৰ পৰা বা কিছুমান নিউজ চেনেলৰ পৰা ভিউ ৰখাত, পইচা ৰখাত। মানে চাওক, ডিজিটেল সহায় অলপমান বেলেগ, তেখেতে সম্পূৰ্ণ নিউজ দিয়ে যে আজি কৰোণাত কেইটা বেমাৰী ওলাল, বিজেপি কিমান ভোট পালে, এনেকুৱা ডাইৰেক্ট নিউজ। মোৰ নিউজ নহয় দিয়ক, মই মানে কিছুমান আপডেট দিওঁ, কিছুমান ধৰক ৰিচেণ্টলি প্ৰযুক্তিবিদ্যাৰ দুনিয়াখনত কি হ'ল, কোনটো মোবাইল ওলাল, কি গাড়ী ওলাল, বা টেকন'লজি কি আৱিৰ্ভাৱ হ'ল ৰিচেণ্টলি, এনেকুৱা মই দিব চেষ্টা কৰিছোঁ। হিন্দীত বহুত দেখিছোঁ, অসমীয়া নাছিল, তো মই দিব চেষ্টা কৰিলোঁ। প্ৰথমতে ভাবিলোঁ সদায় সন্ধিয়া দিম, কিন্তু তাৰপিছত ভাবিলোঁ সদায় সন্ধিয়া দিয়াটো সম্ভৱ নহয়, কাৰণ ভাল ভাল নিউজো নাপায় সদায়। তো ভাবিলোঁ দুইদিনৰ মূৰত, একদিনৰ মূৰত এনেকুৱাকৈ দিম। বহুতে কৈ আছে কপি কৰিম বুলি, কপি কৰিছোঁ বুলি, কি ক'ম আৰু। ডিম্পু বৰুৱাই ভিডিঅ'টো দিয়াৰ পিছত ডিজিটেল সহায়ে ডিম্পু বৰুৱাক কেনেদৰে ৰিপ্লাই দিলে চাই লওঁ আহক। ডেটা সংগ্ৰহ কৰি ইনফৰ্মেশ্যন দিয়া নাইবা নিউজ দিয়াৰ মাজত পাৰ্থক্য কি, আপোনালোকে কি ভাবে? ইংৰাজীত শব্দকেইটা বেলেগ বেলেগ হ'লেও কিছু পৰিমাণে কিন্তু একে। আচলতে মন নাছিল এই বিষয়ত কোৱাৰ বা এই বিষয়ত ভিডিঅ' বনোৱাৰ বাবে, কিন্তু বহুদিনৰ পৰাই ভুগি আহিছোঁ, সেইবাবেহে বনালোঁ। নিজকে অসমৰ টপ টেকনিকেল ইউটিউবাৰ হিচাপে শুনি ভালপোৱাজনে জেনুইন টেকন'লজি ভিডিঅ' বনায়, লেট্ৰিনৰ পৰা আহি গা নোধোৱাকৈ থাকিবলৈ নাপায়, গাখীৰ কেনেকৈ উতলায়, সাপে কামুৰিলে কি কৰিব লাগে, ইত্যাদি ইত্যাদি। আৰু এইবোৰ ভিডিঅ' দি ভিউজ লৈ ইউটিউবত টকাৰ বাবে দিয়া নাই বুলি ক'লে নিমিলে। কিছু লোকক বাদ দি প্ৰায় সকলোৱে ইউটিউবত আহে টকা উপাৰ্জনৰ বাবে, তাক কোৱাত লাজ কিহৰ। নিজকে বহুত ডাঙৰ ভাল কণ্টেণ্ট দি থকা বুলি ভাবি লোকক বেলেগ বুলি কৈ সেৱ প্ৰতিপন্ন কৰাৰ দৰে কথা কোৱাৰ বাবেহে গাত লাগিল। পিছে মই তোমাতকৈ বেলেগ, কি তোমাতকৈ বেলেগ, সেইটো পাৰ্থক্য দেখাই দিবা। ডাইৰেক্ট নিউজ আৰু ইনডাইৰেক্ট নিউজ বুলি কিবা আছে নেকি? তুমি যি দিছা তাকো ইংৰাজীত নিউজ বুলিয়ে কয়। এটা পাৰ্থক্য আছে যে তুমি আৰম্ভ কৰিছা এতিয়া, মই আৰম্ভ কৰিছোঁ বহু সময়ৰ আগতে। প্ৰথমতে ময়ো কেৱল ছায়েন্স এণ্ড টেকন'লজিৰ লগত জড়িত ইনফৰ্মেশ্যনেই দিছিলোঁ, কিন্তু পাছলৈ অলপ সলনি কৰি টেকনিকেল আৰু নন টেকনিকেল ৰাখি সজাই পৰাই ভিডিঅ'টো বনাওঁ, যাতে মানুহে চাই সেই ভিডিঅ'টোৰ পৰা কিছু তথ্য পায় আৰু সেই ইনফৰ্মেশ্যনখিনি যাতে কাৰোবাৰ নহয় কাৰোবাৰ সহায় হয়। কথাখিনি কোৱাৰ বাবে কোনেও গা পাতি নল'ব, মই একো বেয়া ভাৱত কথাখিনি কোৱা নাই, কেৱল মাত্ৰ আমাৰ ডিজিটেল সহায় চেনেলটোৰ নামটো উত্থাপন হোৱাৰ কাৰণে মই এই কথাখিনি ক'ব লগা।